হয় অত্যাৱশ্যক সামগ্ৰীৰ অত্যাধিক মূল্যবৃদ্ধিয়ে বাৰুকৈ জ্বলাকলা খুৱাইছে সৰ্বসাধাৰণ ৰাইজক। কিন্তু মূল্যবৃদ্ধি ৰোধ কৰাৰ সংগঠনসমূহে দাবী জনাই আহিলেও কিন্তু চূড়ান্তভাৱে ব্যৰ্থ হৈছে যোগান বিভাগ, যাৰ বাবে আজি শিৱসাগৰ দলমুখ চাৰিআলিত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ শিৱসাগৰ জিলা সমিতিয়ে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে। এয়া মই দেখুৱাইছোঁ শিৱসাগৰৰ দলমুখ চাৰিআলিত এই ধৰণেই অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কৰ্মী তথা বিষয়ববীয়াসকলে হাতে হাতে প্লে কাৰ্ড বেনাৰ ফ্লেগ লৈ তেওঁলোকৰ ইয়াত প্ৰতিবাদ সাব্যস্ত কৰিছে। বিশেষকৈ মূল্যবৃদ্ধি ৰোধে ৰোধ কৰিব নোৱাৰা যোগান বিভাগ মুৰ্দাবাদ শ্লোগান দিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কৰ্মীসকলে। ইয়াত দেখিছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি ৰোধ কৰক, বজাৰত লাগিছে জুই মন্ত্ৰী আছে হুই, এই ধৰণৰ শ্লোগান দি পৰিৱেশ উত্তাল কৰিছে। মই ভাষ্য ল'ম তেওঁলোকৰ কি ক'ব। অত্যাৱশ্যকীয় সামগ্ৰী মূল্যবৃদ্ধিয়ে জনসাধাৰণৰ জীৱন জুৰুলা কৰি পেলাইছে। অতি শেহতীয়াকৈ ইন্ধনজাত সামগ্ৰী, জীৱনদায়িনী ঔষধ, খাদ্য সামগ্ৰীকে আদি কৰি সকলো ক্ষেত্ৰতেই যি অবাধভাৱে মানে মূল্যবৃদ্ধি হৈছে, এই মূল্যবৃদ্ধিয়ে দৰিদ্ৰ শ্ৰেণীৰ জনসাধাৰণ, মধ্যবিত্ত শ্ৰেণীৰ জনসাধাৰণক জুৰুলা কৰি পেলাইছে। আমি অসম চৰকাৰক আজি অৱস্থান ধৰ্মৰ কাৰ্যসূচী জৰিয়তে যুৱ ছাত্ৰ পৰীক্ষা দাবী জনাইছোঁ যে অনতিবিলম্বে মূল্যবৃদ্ধি ৰোধ কৰক, নহ'লে অসমৰ জনসাধাৰণে এই চৰকাৰখনৰ বিৰুদ্ধে কঠোৰ গণতান্ত্ৰিক আন্দোলন ল'বলৈ বাধ্য হ'ব, যুৱ ছাত্ৰ পৰিষদেও তীব্ৰ গণতান্ত্ৰিক আন্দোলন ল'বলৈ বাধ্য হ'ব। যোগান মন্ত্ৰী এতিয়া আমি দেখিবলৈ পাইছোঁ, যোগান মন্ত্ৰী বৰ্তমান শুই আছে। অত্যাৱশ্যকীয় মূল্য সামগ্ৰীয়ে যি সাধাৰণ জনতাক জুৰুলা কৰিছে, সেই জুৰুলাই কিন্তু অসম চৰকাৰ শান্তিত থাকিবলৈ নিদিব। অনাগত দিনত কিন্তু অসম চৰকাৰ উচিত প্ৰত্যুত্তৰ পাব। 2026ৰ নিৰ্বাচন আহি আছে, কিন্তু অসম চৰকাৰে যিটো গতিত মূল্যবৃদ্ধি কৰি গৈ আছে, কিন্তু সাধাৰণ জনতাই তেওঁলোকক কোনোদিনে ক্ষমা নকৰিব। সেইকাৰণে অসম চৰকাৰক আমি সকীয়াই দিব পাৰিছোঁ যোগান মন্ত্ৰী আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক, অতি সোনকালে তেওঁলোকে মূল্যবৃদ্ধি ৰোধ কৰক আৰু তেওঁলোকে জীৱনদায়িনী ঔষধৰ যি দাম বঢ়াইছে, সাধাৰণ শ্ৰেণী মানুহে সেই ঔষধ কিনিবলৈ এতিয়া কি কৈছে, হাতত পইচা নাইকিয়া হৈছে। এনেকুৱা ধৰণৰ ঔষধৰ দাম বৃদ্ধি কৰি তেওঁলোকে ইলেকশ্যনৰ সময়ত সেই কোম্পানীবিলাকৰ পৰা পইচা লৈ তেওঁলোকে ইলেকশ্যন খেলিলে, কিন্তু এতিয়া সাধাৰণ মানুহৰ মাথাত দাম দাঙোন মাৰিছে। আচলতে বৰ্তমানৰ চৰকাৰখনে টকাৰ বিনিময়ত ভোটাৰ কিনাৰ কাৰ্যসূচী তেওঁলোকে আঁচনি হাতত লৈছে। আমি এটা কথা কৈ আছো যে চিকিৎসা আৰু শিক্ষা বিনামূলীয়া হ'ব লাগে, তাৰ সলনি চৰকাৰখনে কি কৰিছে, এতিয়া চিকিৎসালৈ পিঠি দিছে, তাৰপিছত আপোনাৰ শিক্ষালৈ পিঠি দিছে, স্কুলবোৰতো বন্ধ কৰিছেই, কিন্তু খাদ্য সামগ্ৰী যিখিনি খাদ্য সামগ্ৰী মূল্যবৃদ্ধি আজি প্ৰতিদিনে আলু পিঁয়াজৰ দাম প্ৰতিদিনে বৃদ্ধি আছে আৰু এই বৃদ্ধিৰ দিনত আৰু এটা কথা চিন্তনীয় বিষয় যে দিনে দিনে জনসাধাৰণৰ উপাৰ্জনৰ হাৰ আয় সংখ্যা কমি গৈছে, জনমূৰীয়া আয় সংখ্যা কমি গৈছে, কিন্তু তাৰ বিপৰীতে আপোনাৰ আলু পিঁয়াজৰ দাম, ঔষধৰ দাম সকলোবোৰ সদায় বৃদ্ধি হৈ আছে। আৰু মই এটা কথা কৈ আমি এটা কথা কৈ আছোঁ, দাবী জনাই আছোঁ যে আঁচনি নামৰ হিতাধিকাৰী সৃষ্টি কৰিলে অনাগত সময়ত আৰু বেয়া পৰিস্থিতি সৃষ্টি হ'ব আৰু চৰকাৰখনে কিন্তু বেছিদিন এই চৰকাৰখনে কিন্তু দিছপুৰ দখল কৰিব নোৱাৰিব। হয়, এইধৰণে তেওঁলোকে বহুকেইটা অভিযোগ উত্থাপন কৰিছে আৰু যদিহে অনাগত সময়ত মূল্যবৃদ্ধি ৰোধ নকৰে তেন্তে ইয়াতকৈও জংগী আন্দোলন প্ৰতিবাদী কাৰ্যসূচী বজাৰত লাগিছে জুই, যোগান মন্ত্ৰী আছে হুই, অসম জাতীয় অতি শেহতীয়াকৈ ৰাজ্যত